বিয়াখন পাতেতেনো কি আপত্তি? তোমাক এতিয়া বিয়া পাতি পেলাই একো খোৱাব নোৱাৰিলে, একো পিন্ধাব নোৱাৰিলে, আৰু এই কামটো কেতিয়া আহিব তোমাৰ? আৰু এতিয়া কি কৰি আছা সেইটো মোক খুলি নোকোৱা। কম বাবা, সময় আহিলে কম তো। অ মালিক, 10 মিনিটত গৈ আছোঁ। এনেকা কোনো মিছা কথা নাই যিটো মই কোৱা নাই, আৰু এনেকা কোনো পাংগা নাই যিটো মই লোৱা নাই। গুলুটা গুলুলু লালালা আপ খেলা হগা ইয়াক লোক লাই। সিহঁতে যদি মোৰ গাহৰি চুৰকিৰে ধৰাত যদি আগতে ৱাৰ্নিং দিছে যে ধৰিব নালাগে বুলি আগতে, তই আগতে কিয় কোৱা নাই? হা, ক'বই খুজিছিলো। ক'বা খুজিছিলি? হা, এই ঠাকুৰক চিনি পোৱা নাই? আৰু চা, তই তাৰমানে মোতকৈ সিহঁতক ভয় কৰা? হা, এই ঠাকুৰক তই চিনি পোৱা নাই? হা, চোৱাৰা বাচ্চাকেইটা মই চিনি পাওঁ। সিহঁতে চালা চিনেমা হলত 2 নম্বৰ টিকেট বিক্ৰী কৰি খায়, তাৰ পৰা পকেট খৰচ ওলায় আৰু মোৰ ওপৰতে এগেইনষ্ট কৰে। হা, তাৰমানে চোৰকেইটা সিহঁতে। এক মিনিট, মোৰ পাৱাৰটোক দেখাই আছো ৰাঠুৱা। হেলে কাঠুৱা, বাবু না মাইনা যে ইমিডিয়েট তাক উঠোৱা, ইমিডিয়েট। আৰু তাক যদি নোপোৱা লগৰকেইটাক উঠা, আৰু আমাৰ যিমান গাহৰিকেইটা গৈছে সুতে মোলে বাহিৰ কৰ। অকে, মানুহ চিন পোৱা নাই? হা, ঠাকুৰক চিন পোৱা নাই? হা, পাইছো মালিক। ভালকে কোৱে, পাইছা না নাই? পাইছো। বাটুৱা ক মালিক, আপোনাৰ কথামতে মই বাবু ভাইৰ মানুহকেইটা উঠালো। আচ্ছা, আৰু ঠিক চেপিটিলো। বঢ়িয়া, কিন্তু কৈ আছে কি সিহঁতে হেনো গাহৰি কিনিছেহে। আচল চোৰটো কোনোবা গুল্লুহে। গুল্লু? এইটো মানুহ নে কিবা? যোনটো মানুহে চাগৈ। আচ্ছা, কিন্তু মালিক প্ৰব্লেম এটা হ'ল। এইমাত্ৰ বাবু ভাই ফোন কৰিছে আৰু ক'লে কি সি হেনো আপোনাৰ ভণ্টিকো কিডনেপ কৰিছে। অ মালিক, আৰু কৈ আছে কি যেতিয়ালৈকে তাৰ মানুহখিনি এৰি নিদিওঁ তেতিয়ালৈকে সিও তাক এৰি নিদিয়ে। কি কৰা যায় মালিক? না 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 না, এতিয়া এৰাৰে একো নকৰিবি। তই গুলু উঠালে আৰু বাবুক উঠাবৰ কাৰণে বেলেগ মানুহ পঠাই আছো। অকে, ঠিক আছে মালিক। বান্দৰ মোৱা। মালিক কি হল? সালা মোৰ ভণ্টিক অপহরণ করে। হা, সালা বাবু, হি মোৰ লগত টক্কৰ মাৰে। হি সালা এই কালীপুৰ লৰাটো, হি হা মোৰে গাহৰি চুৰ কৰিব, মোৰে ভণ্টিক চুৰ কৰিব, হি মানুহ চিন পোৱা নাই? হা মালিক, আপোনাৰ ভণ্টিও আছে? শেষে তো ভণ্টি আছে বুলি নাজানা? হা, তাকো একদম গাভৰু। চাহোন, মই তোক বিশ্বাস কৰোঁ আৰু তই এটা ভাল খেলাৰী বুলি মই জানো। তোক একবাৰ মই লাষ্ট চান্স দিছোঁ। তই যদি ভালকে গৈ মোৰ ভণ্টি ঘূৰি আনিব পাৰা আৰু এক গুণ্ডাক যদি আঠা মৰা কৰি মোৰ ওচৰত আনিব পাৰা, মোৰ একমাত্ৰ ভণ্টি, অনলি ওৱান ছিষ্টাৰ, মোৰ মোৰ তোক লাগিয়ে বিয়া দিম। অকে, কিন্তু মালিক, চা মোৰ পৃথিৱীত আত্মসন্মানতকে একো ডাঙৰ বস্তু নাই। আৰু মই তোক কথা দিছিলোঁ যে এজনী ধুনীয়া ভাল ছোৱালীজনী চাই বিয়া পাতি দিম বুলি। মানে মালিক, আপুনি বুজা নাই, মই যে অলৰেডি বেলেগ এজনী ছোৱালীক ভাল পাওঁ মালিক। আৰে, তই দেখোন কৈছিলি বৰলা বুলি? হা, সেইবোৰ পিছত কম মালিক, কিন্তু আপুনি চিন্তা কৰিব নালাগে। আপনার ভন্টিক ফালে ফালে ঘুরে আনার দায়িত্ব মোর, আর সেই বাবু ভাই বলাটুক কিনকে মারি আপনার ভরিত দিও, আপনি চাই থাকব, কথা দিছো আপনার। আর শুন, মোর এটা জীবনের ধর্ম আছে, কারুবার পরা কিবা খালে মই এনে না খাও। আর মই তো কথা দিছিলু, তো যাকে ভাল না পাও কিয় ধুমধামের বিয়া পাতি দিয়াটো মোর দায়িত্ব। ওকে, না আই এম গোইং, ও নহয় ইউ গো। আহিছো মালিক।
তোর দাদাক ফোন করে ক মোর মানুষটাক ফিরে দিবলে, নহলে এনেকুৱা অৱস্থা করিম সপোনতো কল্পনা করিব নোৱাৰিবি। তই নাজানো মোৰ দাদাৰ খং উঠিলে কিমান ডেঞ্জাৰেছ, তাতকৈ বেছি ডেঞ্জাৰেছ মোৰ ভালপোৱাজন, মোৰ প্ৰেমিকজন। গতিকে তয়ো কল্পনা কৰিল সি তোৰ অৱস্থা কি কৰিব। কোন বেটৰ প্ৰেমিক? খিলাৰী, ভিএইচএন খিলাৰী। দাদা নমস্কার বলি নকও। মই লেবেলহে দিছিলো, ই আকৌ কেনেকে গম পালে মই ইয়াতে থাকা বুলি? পিকার মুরবাহা। এই খুচতে বিল দি থাকিহি, তাৰে মোৰ ওচৰত কি লিবিল? হবা আদালতে দিয়ে দণ্ড। আগতে ৱাৰ্নিং দি থৈছিলো, তই আকৌ আহিলে মোৰ ওচৰত। মাৰ অংকলে তো সিদিনাই মাৰিব পাৰিলো হয়তো, কিন্তু সিদিনা বিষ্টিবাৰ আছিল যে নিৰামিষ মাছ মাছ নচলে, সেইকাৰণে এটা কমজোৰ লাগিছিল। আজি পুৰা কালা এক লগত মাৰি আছো। কেনে খালাই হাকৰ পাৱাৰ? কি জোৰ কি মাৰিবি মা কচোন, ময়ো মজা দি আছোঁ তোক কিবা। কি মাৰ দিওঁ এইবাৰ? উৰণীয়া খুৰণীয়া ইমানো কোবাই কোবাই মই কৰিলো নাংগা, সি আৰু ল'ব আহে খিলাৰীৰ লগত পাংগা।
খুলি দিও বাবি তুই ইয়াতে কেনে কেবে ঠাকুর সিংহৰ ভুন্টি কো হে কই আছ তো আগতে নুখুলা কি মাথা নহুয়া কি বলছিবি পাগল আমার মই পিছে ময়াতে থাকা বলি তই কেনেকে গম পালি আবে মুক্ত ঠাকুর সিংহে কলি না কি তার মানে তে দাদার আন্ডারত কাম করা দাদা এ ঠাকুর সিং পিছে কি তোর দাদা এ ভগবান আরে হেই কারণে তো মই তোক ভাল পোৱা নাছিলো ন গাধ আৰু তোর লগত হি মোক বিয়া দিয়াটো দূৰ হি গম পালে তোক ঠোলা উৰাই কোবালে হয় মানুহ লগাই আৰু এতিয়া যদি তই তাৰ আণ্ডাৰতে কাম কৰ ক'তনো আৰু মোক বিয়া দিব আৰে শুনা না কোৱা তোৰ দাদাই কিন্তু মোক এটা গল্ডেন চান্স দিছিল পিছত মই হেৰাই দিলো কি চান্স দিছিল গুণ্ডাক যদি আঠা মৰা কৰি মোৰ ওচৰত আনিব পাৰা মোৰ একমাত্ৰ ভণ্টি অনলি ওৱান ছিষ্টাৰ মোৰ মোৰ তোক লাগি বিয়া দিম অকে ঐ তই বুৰবুক নেকি বুৰবুক নেকি বুৰবুক নেকি হা মাথা চাথা নষ্ট হৈ গ'ল কানাবা মই জানো নেকি তই যে তাৰ ভনী বুলি আৰু তয়ো তো কোৱা নাছিলি নে কেতিয়াও আৰু তই কৈছিলি মোক দাদাৰ আণ্ডাৰত কাম কৰা বুলি গাড়ী চলাবলৈ হ'লে লাগে ডাঙৰ ডাঙৰ চাকা তই শুন কিবা কথাই কথাই ফাঁচাইহে থাকা ঐ বহুত দুখ পাইছা চাগে খোৱাম তোক পকা পকা ফল পিছত যি হয় দেখা যাব আগতে ঘৰলৈ ব'ল আৰে এইবিলাক মাইৰ একো নহয় যেতিয়া তই মোক কলাত লবি তুলি চব প্ৰব্লেমৰ সমাধান আছে জানাইচোন তোৰ বয়ফ্ৰেণ্ড খিলাৰী বুলি ব'ল এতিয়া ইয়াতে লেকচাৰ মাৰি থাকিব নালাগে ইয়াক উঠাই লৈ যাব লাগিব না ল মতা খাইছিলে নে মাইকী গাহৰি খাইছিলে হ পেট পুৰা বনালে চ কেনে আৰু বাকীগিলা চাওঁ কাণ এতিয়া গাহৰি নিচিনা কাণ কাণ গাহৰি নিচিনা কুকুৰাত গাহৰি নিচিনা কাণ চঙে চঙে চল আৰামছে আৰম্ভ কৰ এক মিনিট হেলে মালিক মকেলটো পালো কি কৰো এতিয়া লৈ এটা ঠিক আছে মালিক থৰিয়া মালিক চোৰ আমি কৰা নাছিলো গল্লুদা গল্লুদাহে কৰিছে আমি কিনিছো মোৰ গাহৰি খাৱা এটা মোৰ গাহৰি খাই বেটাহঁতে 8-10 লাখ টকা বৰবাদ কৰি দিল মাৰ আৰু ইডল নগদ দি দিয়ে দাদা অ মাই গড হে ভণ্টি ভালে আছা তই একোটো হোৱা নাই হোৱা নাই কুকুৰক লৈ আহ তই মোক চিনি পোৱা নে দাদা এৰি দি ঐ মোৰো সন্মানৰ কথা আছে দাদা মালিক তোৰে মুছন মনে কোনো চলিব ঐ ঐ ঐ গাহৰি কট ইমান
বিক্রি করছ পয়সা কত পয়সা পয়সা বেত পয়সা পয়সা খাওয়া তুই পয়সা দি পার্টি করছ পার্টি পার্টি পয়সা দি পার্টি করছ নিশলা কুকু ইমান দিনে মোক ঠকা দিয়েছা ভন্টি ঘরত পিওর বেহার তেল আছে কাট মালিশ করে দিবি যা সাব্বাস ভন্টিয়াক লৈ যা বাকি বসাই আছো যা বোলা কি করেছে দাদা ইয়া চল নাই নাই কেনেকুৱা দাদাও তোৰ মোৰ বেলেগ এজনী থাকা বুলি জানাৰ পিছতো তোৰ লগত ৰোমাঞ্চ কৰিব দি আছে চান্স দুষ্টটো তোমাক ৰোমাঞ্চ কৰিবলৈ দিয়া নাই নহয় দাদাই তোমাক ভাল পায় কাৰণে কেয়াৰহে ল'ব দিছে মোৰ যাতে সেইটো কেতিয়াও ভাল নহয় হে প্ৰভু কিয় তেতিয়াহে আমি সদায় এনেকে থাকিব পাৰিম ন মালিক মই সব জানো বেটা তহঁতৰ মাজত কি চলি আছে আৰু বেটা তই মোৰ আণ্ডাৰৰ কাম কৰা মই তোক চিনি নাপাওঁ আৰু তই শুন তই কাৰ ভণ্টি মোৰ হে তোৰ মনত কি আছে মই গম নাপাম হা আৰু শুনা মই তোক প্ৰমাণহে কৰি চাইছিলো আৰু সেই পৰীক্ষাটো তুমি পাছ কৰি গলা আৰু তাৰ পৰিণামটো মই তোমাক এতিয়াই দি আছো বিউটি জান বিউটি আজিৰ পৰা ইহঁতক জোৰা লগাই দিওঁ হাতটো দিয়া আজিৰ পৰা যাতে কুকে টুকে ভালকে থাকা অকে ধন্যবাদ মালিক কি ধন্যবাদ মালিক মালিক নহয় দাদা বুলি কবি কি বুলি কবি দাদা ভালকে ধৰি থাকিবি আপুনি জানো মোক কেতিয়াবা এনেকে মৰম কৰি পাইছে দিনত মৰম নহয় ৰাতিহে হ'ব অকে লাজো নাই এইটো মৰমত আকৌ কি লাজৰ কথা হে প্ৰভু আজি সোনকালে ৰাতি হওক সবে চাই ল গাঁওবাসী ঠাকুৰ সিঙৰ লগত পাংগালৰ পৰিণাম এনেকুৱাই হ'ব হেল্ল' গাইজ তো পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী পাৰ্ট ফ'ৰ পাৰ্ট ফাইভ গোটেইকেইটা মই আপলোড দি দিলোঁ গতিকে ধন্যবাদ বহুত কাৰণ খিলাৰী চিৰিজটোক ইমান মৰম দিয়াৰ বাবে এইটো পাৰ্টকো মৰম দিয়ক আপোনালোকে কমেণ্ট কৰি জনাওক কেনেকুৱা লাগিছে লাইক কৰক আৰু শ্বেয়াৰ কৰক বন্ধুবিলাকৰ সৈতে আৰু কোনোবাই যদি চোৱা নাই এতিয়ালৈকে গোটেইখিনি পাৰ্ট বা কোনোবা পাৰ্ট যদি বাকী ৰৈ গৈছে তেনেহ'লে বিচাৰি যদি পোৱা নাই এই নামটোত ক্লিক কৰক তাৰপিছত ভিডিঅ'ত অপশ্যনত যাওক তাতে গোটেইকেইটা লেণ্ডাৰীকে ওলাব নাইবা প্লে লিষ্টো বনাই থৈ দিছোঁ মই ইয়াতে ক্লিক কৰক গোটেইকেইটা পাৰ্ট ওলাব ইয়াতে ক্লিক কৰি দিলে